আমি যোৱাকালিৰ ভাগৰ পৰাই যি মহানগৰ যি কৃত্ৰিমানৰ ভয়াৱহতা সেই আমি পোনপটীয়াভাৱে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই গৈছোঁ। আৰু সামান্তৰকৈ আজিৰ দিনতো কিন্তু যদিও মহানগৰীৰ বিভিন্ন স্থানৰ যি পূৰ্বৰ যি তুলনাত কৃত্ৰিমান কিছু পৰিমাণ হ্ৰাস পাইছে, কিন্তু তথাপিতো যি কৃত্ৰিমান সম্পূৰ্ণৰূপে হ্ৰাস পোৱা নাই। আৰু এই মুহূৰ্তত মই কৈছিলোঁ যে মহানগৰীৰ যি পাত্ৰকুৰি আৰু ছয়মাইল সংযোগী ভি আই পি ৰোডত, আৰু ভি আই পি ৰোডতো কিছু কিছু স্থানত কিন্তু এতিয়াও কৃত্ৰিমান আছে। আৰু কৃত্ৰিমানৰ ফলত যান বাহনৰ লগতে সামান্তৰকৈ স্কুল কলেজৰ যি ছাত্ৰ ছাত্ৰীসকল বা অনুষ্ঠান প্ৰতিষ্ঠানত যোৱা যি লোকসকল আছে তেওঁলোকে কিন্তু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু ইতিমধ্যে আপুনি জনাইছে যে মন্ত্ৰীগৰাকীয়ে কিন্তু অভিযোগ উত্থাপন কৰিছিল যে জনসাধাৰণৰ ভুলৰ কাৰণে জনসাধাৰণে কৃত্ৰিমানত ভুগিবলগীয়া হয়, কিন্তু ইয়াতে কিন্তু এটা বিপৰীত ছবিয়ে দেখিবলৈ পোৱা যায়। কিয়নো যদি মই সম্ভৱ হয় দেখুৱাম, এইফালে যি বিশুদ্ধ খোৱা পানী আৰু ঘৰে ঘৰে গেছৰ যোগান ধৰাৰ কাৰণে কিন্তু ইয়াতে গেছৰ পাইপ ফুটাৰ কাৰণে ইয়াতে নলা কৰিছিল, নলা খান্দিছিল। আৰু সেই নলাসমূহ কিন্তু তেওঁলোকে খান্দি কিনে তেওঁলোকে নলাসমূহ ফুটাৰ কাৰণে যিধৰণৰ পৰিকল্পিত ব্যৱস্থা কৰিব লাগে সেই ব্যৱস্থাসমূহ নকৰাৰ ফলত কিন্তু ইয়াতে দীৰ্ঘদিন ধৰি এজাক বৰষুণৰ পিছতে, এইবাৰে প্ৰথমবাৰৰ কাৰণে নহয়, এজাক বৰষুণৰ পিছতে কিন্তু ইয়াতে বোকা পানী আবদ্ধ হৈ থাকে। আৰু ফলস্বৰূপে ওচৰত বহুখিনি অনুষ্ঠান প্ৰতিষ্ঠান আছে, বহু লোকৰ ঘৰ আছে, তেওঁলোকে দুৰ্ভোগ ভুগিবলগীয়া হয়। যোৱাকালি দিনৰ ভাগত যি কৃত্ৰিমানৰ ভয়াৱহতা, আৰু বিয়লিৰ ভাগত যদি আমি চাবলৈ যাওঁ, বিয়লিৰ ভাগত কিন্তু মন্ত্ৰীগৰাকীয়ে নিজে বিভিন্ন স্থান কিন্তু পৰিদৰ্শন কৰিছিল। সামান্তৰকৈ শিলহাকো হওক বা বুন্দা হওক বা বিভিন্ন অঞ্চল ভৰলৈ হওক তেওঁ পৰিদৰ্শন কৰিছিল। আৰু শিলহাকোৰ ফালৰ পৰা তেওঁ আহি কিনে বুন্দাত যি নৱনিৰ্মিত যি 11.76 কোটি টকা ব্যয়সাপেক্ষে নিৰ্মাণ কৰা যি পাম্প হাউচ, সেই পাম্প হাউচটো তেওঁ পৰিদৰ্শন কৰিছিল। আৰু সেই পাম্প হাউচটো যিদিনা তেওঁ শুভ উদ্বোধন কৰিছিল, সেইদিনা এটা কথা স্পষ্টকৈ কৈছিল যে সেই পাম্প হাউচটোৰ পৰাই কিন্তু মহানগৰীৰ বিভিন্ন স্থানৰ সামান্তৰকৈ বিশেষকৈ নুনমাটি নাৰেঙ্গী বা হাতগাঁও অঞ্চলৰ বানপানী কিছু পৰিমাণে ৰোধ হ'ব। কিন্তু তাৰপিছত কিন্তু নতুনকৈ নৱনিৰ্মিত কৰা পাম্প হাউচটো কিমানখিনি কাৰ্যক্ষম হৈ আছে বা তাৰ পৰা কিমানখিনি পানী সিঁচিব পাৰিছে, কিন্তু কিমানখিনি কৃত্ৰিমমানৰ পৰা মহানগৰবাসীয়ে কিন্তু এতিয়া পৰিত্ৰাণ পাইছে, সেইটো কিন্তু লক্ষণীয় কথা। কিয়নো মাত্ৰ কেইদিনমান আগতে পাম্প হাউচটো নিৰ্মাণ কৰা হৈছে, তাৰপিছতো কিন্তু অপৰিৱৰ্তিত অৱস্থাত আছে মহানগৰীৰ হাতগাঁও বা ধৰক নুনমাটি বা হাউচিং কলনী আদি বিভিন্ন অঞ্চলৰ কিন্তু কৃত্ৰিমমানৰ পৰিস্থিতি। আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে মন্ত্ৰীগৰাকীয়ে অভিযোগ উত্থাপন কৰিছে যে সাধাৰণ লোকৰ কাৰণে কিন্তু মহানগৰীৰ বিভিন্ন স্থানত কৃত্ৰিমান হৈছে। কিন্তু সামান্তৰকৈ যদি মই এই দৃশ্য দেখুৱাওঁ, মই পূৰ্বতেও কৈছোঁ, এই দৃশ্য যদি দেখুৱাওঁ, পৰিকল্পিতভাৱে তেওঁলোকে নলাসমূহ খান্দিছে, নলাসমূহ খন্দাৰ পিছত তেওঁলোকে কিন্তু কোনো ধৰণৰ ফুটাৰ ব্যৱস্থা পৰিকল্পিতভাৱে ফুটাৰ ব্যৱস্থা কৰা নাই। আৰু অভিযোগ উত্থাপন হৈছে যে নিশাৰ ভাগত তেওঁলোকে কাম কৰে, আৰু স্থানীয় লোকে কিন্তু তেওঁলোকক কৈছিল যে দিনৰ ভাগত আপোনালোকে কাম কৰক বা কামটো সোনকালে সমাধা কৰক, কিন্তু বিগত প্ৰায় 2 মাহ 3 মাহ ধৰি কিন্তু এনেদৰে অপৰিৱৰ্তিত অৱস্থাত আছে এই কামসমূহ।